আমাৰ ছাত্ৰ-ছাত্ৰীসকল আশা কৰো তোমালোক সকলোৱে ভালেই আছা তোমালোকে যিহেতু নবম শ্ৰেণীত প্ৰৱেশ কৰিলা গতিকে এতিয়াৰ পৰা তোমালোকে পঢ়া শুনাত আৰু অধিক মনোযোগ দিব লাগিব ৰসায়ন বিজ্ঞানৰ 1 2 3 আৰু 4 এই অধ্যায়কেইটা তোমালোকক পঢ়াব মনদীপ স্যারে জীৱবিজ্ঞানৰ 5 6 7 13 14 আৰু 15 এই অধ্যায়কেইটা তোমালোকক পঢ়াব বিনিতা বাইদেউ আৰু পদার্থ বিজ্ঞানৰ 8 9 10 11 আৰু 12 এই অধ্যায়কেইটা তোমালোকক পঢ়াব স্বপ্নালী বাইদেউ নবম শ্ৰেণীত তোমালোকক গণিত পঢ়াব অর্চিতা দেৱী বাইদেউ নবম শ্ৰেণীত তোমালোকক ইংৰাজী শিকাব শেহনাজ আহমেদ বাইদেউ তিনি গৰাকী শিক্ষয়িত্ৰীয়ে তোমালোকক মাতৃভাষা অসমীয়া পঢ়াব এওঁলোক হৈছে কৰবি গুস্বামী বাইদেউ নন্দিনী কলিতা বাইদেউ আৰু ৰিনা বৰা বাইদেউ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল নবম শ্ৰেণীত তোমালোকক অর্থনীতি বিজ্ঞান ভূগোল আৰু ৰাজনীতি বিজ্ঞান পঢ়াব প্লাবিতা দাস বাইদেউ আৰু বুৰঞ্জী পঢ়াব নবজিৎ বৰ্মন স্যারে তোমালোকে ভিডিঅটো চাওঁতে নিজৰ নিজৰ কিতাপৰ সন্মুখত মেলি লবা তোমালোকৰ ওচৰত যদি কিতাপ নাইও তেনেহলে চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই কাৰণ জ্ঞানশ্রুতৰ ফালৰ পৰা তোমালোকৰ বাবে ই-বুকৰ ব্যৱস্থা কৰি দিয়া হৈছে তোমালোকে হেখন পঢ়ি লবা আৰু তাৰ পিছত ভিডিঅবোৰ চাবা বুজিছানে ছাত্ৰীসকল তোমালোকে এম চি কিউবোৰ কৰিবলৈ সদায় চেষ্টা কৰিবা এম চি কিউ মানে কি এম চি কিউ মানে হৈছে মাল্টিপল চইচ কুৱেশ্যনছ এম চি কিউৰ সহায়ত তোমালোকে কিমান শিকিলা বা বুজিলা সেই কথা জানিবলৈ চেষ্টা কৰিবা মৰমৰ ছাত্ৰ-ছাত্ৰীসকল প্ৰশ্নোত্তৰ খিতানত তোমালোকৰ পৰীক্ষাৰ বাবে কেনেধৰণৰ প্ৰশ্ন আহিব পাৰে সেই কথা উল্লেখ কৰা হৈছে এই কিতাপ আৰু ভিডিঅ'সমূহ অধ্যয়ন কৰি তোমালোকে সেই প্ৰশ্নবোৰৰ উত্তৰ নিজেই কৰিব পাৰিবা এই প্ৰশ্নবোৰৰ উত্তৰ দিয়া থাকিলেও তোমালোকে সেইবোৰ মুখস্থ নকৰি নিজেই কৰিবলৈ চেষ্টা কৰিবা প্ৰয়োজন হ'লে আমাৰ প্ৰশ্ন আৰু উত্তৰবোৰৰ সহায় ল'ব পাৰিবা বুজি পাইছা নহয়